নমস্কাৰ, মোৰ আন এটা ভিডিঅ'লৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনাব ওলাইছোঁ কলপাতত দিয়া মাছ। এয়া হ'ল নৰসিংহ আৰু পিঁয়াজ, আদা নহৰু পেষ্ট আৰু কেইটামান কেঁচা নহৰু আৰু জলকীয়া লৈ লৈছোঁ আৰু এয়া কেইখনমান কলপাত আনি ধুই লৈছোঁ। প্ৰথমতে কলপাতকেইখন ভালকৈ জুইত সেকি লৈছোঁ যাতে বান্ধোতে কলপাতকেইখন ফাটি নাযায়। কলপাতকেইখন সেকি লোৱাৰ পিছত এয়া মাছকেইটা দি দিছোঁ আৰু এয়া আদা নহৰু পেষ্ট আৰু এয়া পিঁয়াজ আৰু কেইটামান নহৰু আৰু নৰসিংহৰ পাত, জলকীয়া কেইটা আৰু সোৱাদ অনুচৰি নিমখ আৰু অলপমান তেল দি ভালকৈ মিক্স কৰি লৈছোঁ। তাৰপিছত মই গোটেইখিনি বস্তু এনেকৈ কলপাতত বান্ধি লৈছোঁ। তাৰপিছত মই এটা ডাঙৰ পাত্ৰ লৈছোঁ, তাতে অলপ পানী দিছোঁ আৰু এইখিনি প্ৰথমে প্ৰিহিট কৰিম। তাৰ ওপৰতে মই এইটো এনেকুৱা এটা ফুটা ফুটা থকা এটা বাচন লৈছোঁ, সেইটো মই ষ্টিমাৰ হিচাপে ব্যৱহাৰ কৰিম। দেন কলপাতত লোৱা মাছখিনি এনেকৈ ওপৰতে ষ্টিম হ'বলৈ ৰাখি দিম আৰু ওপৰতে এখন ঢাকনি লগাই দিম। ফ্লেমটো একেবাৰে ল' দিছোঁ আৰু এইখিনি বনোৱাতে মোৰ 30 মিনিটমান লাগিছে। আৰু এয়া আমাৰ কলপাতত দিয়া মাছ একেবাৰে ৰেডি। গোন্ধটো ইমান যে ধুনীয়া আহিছে নহয়। দেখিছেনে ইমান ধুনীয়াকৈ সিজি গৈছে। আজিলৈ ইমানে। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। থেংকছ ফৰ ৱাচিং।